ঘর পাইছে একটা সাপটা কোনটো পাইছে থাকা কোন চলে গোল করে তো ভাঙা ঘর আছিল থাক করতে পারে নাই এবং সে ঘরটো পাইছে আমার সকলরে ভাল লাগিছে আর যে সকলে সহায় করেছে সকলকে ধন্যবাদ জ্ঞাপন করি জগদীশ রাজবংশীর যে ঘরটো আছিলে এটো এক আসলতে সংবাদ মাধ্যমৰ পৰা আমি খবৰ পাও কেতিয়াবা এনেকুৱা হয় সমাজৰ আমাৰ বহুত ভিতৰ অঞ্চলত কিনকিন পৰিমাণে অলপ কেতিয়াবা মানুহ ৰৈ যায় সেই খবৰটো পোৱাৰ পিছত আমি প্ৰাকৃতিক যি আমাৰ বান আছিলে বৰষুণ আছিলে এইবিলাক কাৰণত আমি হয়তো যাব পৰা নাই ব্যস্ততাৰ মাজতো কিন্তু আমি যোগাযোগ কৰি আছিলোঁ ততালৈকে আমি এদিনাখন আমাৰ যিদিনাখন আমি ধৰক অলপ সকাহ পালোঁ সকাহ পোৱাৰ পিছত আমাৰ চিৰাং জিলাৰ সজাতি দল প্ৰায় 30 আমাৰ টীম এটাই চিৰাং জিলা সন্মানীয় সভাপতি ডাঙৰী আছিলে মণ্ডল সভাপতি 2-3 আছিলে আমাৰ বিভিন্ন মৰ্চাৰ সভাপতি সভানেত্ৰীসকল আছিলে আমি ততালৈকে সেই জগদীশ ৰাজবংশীৰ ঘৰত যাই উপস্থিত হওঁ উপস্থিত হৈ যিটো আমি দেখিলোঁ সঁচাকৈ দুৰ্ভাগ্যজনক তাৰ আগদিনাখন এনেকুৱা হ'ল যে বতাহ আৰু বৰষুণৰ ফলত তেওঁৰ ঘৰটো ভাঙি যায় ঘৰটো ভাঙি যোৱাৰ পিছত তেওঁলোকে বাহিৰত থাকিব লগা অৱস্থাত হয় আৰু ততালৈকে আমাৰ সন্মানীয় সভাপতি ডাঙৰীয়াই ক'লে যে কেনেকুৱাকৈ কৰি আমাৰ ঘৰটো যদি বৰাই দিয়া যায় আৰু ঈশ্বৰৰ কৃপাৰ ফলত সিদিনাখন আমি ধৰক কিবা বুদ্ধি কৰি বা আমাৰ কাৰ্যকৰ্তাসকলক লগত লৈ ততালৈকে আমি এদিনত ঘৰটো বনাই দিয়াৰ ব্যৱস্থা কৰোঁ আৰু লগতে তেওঁৰ ঘৰত একো বস্তুৱেই নাছিলে ধৰক বাচন বৰ্তন হওক আমাৰ শোৱাৰ বিছনা আৰু কাপোৰ কানি এইবিলাক বস্তু আমি যোগান ধৰোঁ আৰু অনাগত দিনক আমি বিভিন্ন সংবাদ মাধ্যমক আমাৰ বিৰাজনীৰ যি সংবাদ মাধ্যমসকল আছে তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু আৰু যাতে এনেকুৱা কাৰ্য কৰাত আমাক তেওঁলোকে সহায় কৰে আৰু তেওঁলোকৰ যোগেদি যাতে আমি গম পাওঁ আৰু অতিকৈ আমি মানে ধন্যবাদ দিব লাগিব যে সেইদিনাখন আমাৰ ইচ্ছা থকাৰ পিছতো আমাৰ সন্মানীয় সভাপতি ডাঙৰীয়াই কি কৰিলে যে আমাৰ কাৰ্যকৰ্তাসকলৰ লগত লৈ যে আমি এতিয়াই চাব লাগে এতিয়াই যাই কিনে আমি ততালৈকে তাতে 1 ঘণ্টামান থাকিলোঁ আমি থকাৰ পিছত আমাৰ কাৰ্যকৰ্তাসকলে উৎসাহ পালে উৎসাহ পাই আমি ঘৰটো বনাই দিয়াৰ ব্যৱস্থা কৰিলোঁ আৰু তাতে অহা দিনত যাতে এইটোতো আমাৰ ধৰক টেম্পৰাৰীকৈ বনালোঁ আপোনালোকে দেখা পাইছে কিন্তু চৰকাৰী যি আমাৰ মাধ্যম ঘৰ পোৱাৰ মাধ্যম সেইটোৰ কাৰণে কেনেকৈ তেওঁলোকক ঘৰ দিয়া যায় অতি সোনকালে সেইটোৰ কাৰণে আমাৰ চিৰাং জিলা বিজেপিৰ সভাপতি ডাঙৰীয়া আৰু লগতে আমাৰ নেত্ৰীসকল আছে বা আমিও যোগাযোগ কৰি আছোঁ সেই ৰাজবংশী ডাঙৰীয়াৰ যাতে ঘৰটো যাতে অতি সোনকালে পায় কিন্তু এটা বস্তু দেখিবলগীয়া বস্তু যে যোৱা বিগত চৰকাৰ যি আছিলে সেই চৰকাৰে তেওঁলোকৰ কি চকুত নপৰিলে নেকি এনেকুৱা অৱস্থা মানুহৰো এনেকুৱা অৱস্থা হয়নে আজিৰ যুগত আমি ডিজিটেল ইণ্ডিয়াৰ সময়ত বা আমাৰ উন্নত ভাৰতৰ যি আমাৰ গতি সেই গতিৰ সময়ত যদি এনেকুৱা ঘৰৰ অৱস্থা হয় সঁচাকৈ দুখজনক আমাৰ চৰকাৰ অহাৰ পিছত যে আপোনালোকে দেখা পাইছে চৰকাৰী মাধ্যম হওক বা আমি নিজে বনাই দিলোঁ ঠিক আছে কিন্তু চৰকাৰী মাধ্যমত অতি সোনকালে আগন্তুক দিনত আপোনালোকে দেখা পাব সেই জগদীশ ৰাজবংশীৰ যি চৰকাৰী আঁচনিৰ যোগেদি ঘৰ পায় সেইটো ঘৰ পাবলৈ সক্ষম হ'ব আৰু সদায় আমি চিৰাং জিলা বিজেপিৰ ৰাইজৰ ওচৰত আছোঁ আৰু এনেকুৱা কাম কৰিবলৈ যাতে ঈশ্বৰে যাতে আমাক সহায় কৰে শক্তি দিয়ে তাৰ কাৰণে কামনা কৰিলোঁ।